এইবাৰ অখিল ভাৰ্চেছ সৰ্বানন্দ সোণোৱাল নহয়, আকৌ অখিল গগৈ ভাৰ্চেছ তৰুণ গগৈহে। অখিল গগৈৰ স্থিতি সন্দেহজনক, তৰুণ গগৈৰ মন্তব্য। অখিল গগৈৰ মন্তব্য, ডাৰ্টি পলিটিক্স কৰে তৰুণ গগৈয়ে। আমাৰ মাজত যাতে এই বিভেদ সৃষ্টি নকৰিবলৈ তেওঁকো মই সাৱধানে মই সোঁৱৰাই দিবলৈ বিচাৰিছোঁ। আগৰ বিহুৰ দিনটোতো সকীয়াই দিছোঁ, আপুনি এনেকুৱা ডাৰ্টি পলিটিক্স, লেতেৰা পলিটিক্স নকৰিব। আকৌ মুকলি সংঘাতত লিপ্ত হৈছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু কৃষক নেতা অখিল গগৈ। নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী আন্দোলনক কেন্দ্ৰ কৰিয়ে এই সংঘাতৰ সূত্ৰপাত হৈছে। লোকসভাত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ ক্ষেত্ৰত কংগ্ৰেছে সন্দেহজনক স্থিতি লোৱা বুলি মন্তব্য কৰিছিল অখিল গগৈয়ে। মাঘ বিহুৰ দিনা দিছপুৰৰ মানৱেন্দ্ৰ শৰ্মা ভৱনত মেজিত অগ্নিসংযোগ কৰিয়ে অখিল গগৈৰ সমালোচনাত সৰব হৈ পৰিল তৰুণ গগৈ। মই ভাবোঁ তেওঁকো মাজে মাজে মোৰ কেতিয়াবা সন্দেহ চকুৰে চাবলগীয়া হৈছে। অখিল গগৈ তেওঁ কিয় আজি আমি কংগ্ৰেছে সমৰ্থন জনাইছোঁ, কংগ্ৰেছে বিৰোধিতা কৰিছোঁ, তাৰপিছত আমাক সন্দেহ প্ৰকাশ কৰাৰ মানে কিটো? এই ক্ষেত্ৰত আকৌ বিহুৰ দিনাই জ্যেষ্ঠজন বুলি সেৱা জনাই সকিয়নিহে দিলে কৃষক নেতা অখিল গগৈয়ে। প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈ ডাঙৰীয়া, মাঘৰ বিহুৰ আপোনাক আমি সেৱা যাচিছোঁ, আমি শুভেচ্ছা যাচিছোঁ, কিন্তু একেটা সময়তে 31 জানুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈকে কংগ্ৰেছে যাতে অসমীয়া জাতিক বিত্ৰী কৰিব নোৱাৰে, সংবিধানক যাতে বিশ্বাসঘাতকতা নকৰে, তাৰ কাৰণে কিন্তু আজি মাঘৰ বিহুৰ দিনটোতো সকীয়াই দিছোঁ, আপুনি এনেকুৱা ডাৰ্টি পলিটিক্স, লেতেৰা পলিটিক্স নকৰিব। উল্লেখযোগ্য যে প্ৰদেশ কংগ্ৰেছে আয়োজন কৰা মাঘ বিহুত তৰুণ গগৈৰ লগতে অংশগ্ৰহণ কৰে সভাপতি ৰিপুণ বৰাৰ উপৰিও বহুকেইজন বিধায়কে। মেজি জ্বলাই বিজেপিৰ সুমতি অহাৰ কামনা কৰা বুলিও ক'লে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু ৰিপুণ বৰাই। যিজনে আশ্বাস দিছিল জাতি মাটি ৰক্ষা কৰিম বুলি, মই ভাবোঁ এই সময়ত তেওঁৰ দায়িত্ব পালন কৰিবলৈ তেওঁকো মই অনুৰোধ জনাইছোঁ যাতে তেওঁকো যাতে সুমতি দিয়ে। অগ্নিদেৱতাক পূজা কৰিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ভগৱানে আমাৰ অসমৰ ৰাইজক এই আগন্তুক যি জাতিৰ সংকটৰ যি বিপদ আহিছে, এই বিপদৰ পৰা ভগৱানে যাতে ৰক্ষা কৰে। কেমেৰা পাৰ্চন পুলকেশ পাঠকৰ সৈতে লেনিন সৌৰভ, DY 365।